মনোচুম কিচেনলৈ সকলোকে স্বাগতম জনাইছোঁ। আহকচোন আজি পানীলাওৰে এটা খুব সুস্বাদু এটা ৰেচিপি বনাওঁ। আৰু পানীলাও সৰু ল'ৰা ছোৱালীয়ে বা কেতিয়াবা ডাঙৰ মানুহে পানীলাও খাবলৈ খুব এটা বেছি পচন্দ নকৰে। তো সেইবাবে মই আজি অলপ বেলেগকৈ বনাবলৈ লৈছোঁ। মই একেবাৰে কুমলীয়া পানীলাও লৈছোঁ। লৈ পেলাই এই ধৰণে মই বাকলি এৰাই লৈছোঁ। আৰু এতিয়া মই কি কৰিছোঁ, অলপ মাজত কাটি পেলাই আৰু যিটো আমাৰ পানীলাওৰ যিটো মাজৰ যিটো অংশ হয় সেইটো মই কাটি দিম। এয়া চাওক, এই ধৰণে মাজৰ অংশটো একেবাৰে কাটি পেলাই দিম নিদিব, বেলেগ চব্জিত ইউজ কৰিব পাৰে। মই এই ধৰণে কাটি পেলাই থৈ দিম, মই বেলেগ চব্জিত ব্যৱহাৰ কৰিম। আৰু এই ধৰণে পানীলাওটো লৈ ল'ব। মই আজি পানীলাওৰে বনাবলৈ লৈছোঁ কোফটা, পানীলাওৰ কোফটা। আৰু এয়া চাওক, মই গোটেইখিনিৰ ভিতৰখন এইদৰে কাটি পেলাই এৰুৱাই লৈছোঁ। এতিয়া মই এখন ৰুকনি ল'ম, ৰুকনি লৈ পেলাই ৰুকনিৰে এই ধৰণে মই ৰুকি ল'ম। এতিয়া মই গোটেইখিনি ভালকৈ ৰুকি ল'ম। আৰু এই ৰেচিপিটো কেনেকুৱা পায় অলপ কমেণ্ট কৰিব। আৰু যদি ভাল লাগে মোৰ ভিডিঅ'বোৰ প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি দিব। আৰু গোটেইখিনি মই ৰুকনিৰে ৰুকি ল'লোঁ। তাৰপিছত মই ইয়াত এচামুচ নিমখ দি পেলাই তাৰপিছত মই এইখিনি 15 মিনিটমানৰ কাৰণে ঢাকি পেলাই থৈ দিম। তেতিয়া কি হ'ব, যিহেতু পানীলাওত বহুত পানী থাকে তো পানীখিনি ওলাই যাবগৈ। আৰু কাৰণ ইয়াত যদি পানী থাকে তেতিয়াহ'লে আমাৰ ৰেচিপিটো খুব এটা ভাল নহ'ব, আৰু মানে বনাবই নোৱাৰিম ৰেচিপিটো, এইটো বেলেগ কিবাহে হ'বগৈ। তো সেইকাৰণে এই ধৰণে অলপ ঢাকি পেলাই থৈ দিম, তেতিয়া গোটেইখিনি পানী এৰি দিব। আৰু এতিয়া মই এইখিনি অলপ ঢাকি পেলাই থৈ দিম। আৰু আপোনালোকে কেনেকৈ বনাই জনাবচোন। এতিয়া মই ফ্ৰাইং পেন এখনত অলপ মিঠাতেল লৈ লৈছোঁ। লৈ পেলাই ইয়াত মই এটা অলপ ডাঙৰ চাইজৰ পিঁয়াজ দি লৈছোঁ। আৰু ইয়াত মই অলপ বিলাহীও দিম। এয়া মই কাটি ৰখা দুটা বিলাহীও দি দিছোঁ। আৰু ইয়াত আদা নহৰু গোটাকৈ এই ধৰণে মই দি দিছোঁ। আৰু ইয়াত অলপ কাজু দি দিছোঁ। যদি আপোনালোকৰ দৈ থাকে তেতিয়াহ'লে কাজু নিদিব। আৰু শুকান জলকীয়াও কেইটামান দি দিছোঁ, জ্বলাও হ'ব লগতে কালাৰো হ'ব। আৰু যদি কাজু দিব ভাল নাপায় তেতিয়াহ'লে দৈৰে বনাব পাৰে। আজি মোৰ ওচৰত দৈ নাছিলে, সেইকাৰণে মই অলপ ক্ৰিমি টেক্সচাৰ আহিবৰ কাৰণে মই অলপ কাজু কেইটামান দি দিছোঁ। আৰু এতিয়া এইখিনি মই অলপ দেৰি ভালকৈ ভাজি ল'ম। আৰু অলপ এচিকুট নিমখ দিছোঁ, তেতিয়া অলপ সোনকালে মানে কোমলি যাব আৰু অলপ সোনকালে সিজিব নালাগে, অলপ কোমল হৈ গ'লে হৈ যাব। এই ধৰণে মই এইখিনি অলপ দেৰি ভালকৈ ভাজি ল'ম। আৰু ভজা হোৱাৰ পিছত এতিয়া মই ইয়াত অলপ ডালচিনি, ইলাচি, লং এইখিনি দি দিছোঁ। এইখিনিও ইয়াৰ লগত ভজা হৈ যাব। আৰু এতিয়া এইখিনি অলপ ভালকৈ ভাজি পেলাই তাৰপিছত নমাই পেলাই মই ঠাণ্ডা কৰি ল'ম। ঠাণ্ডা কৰি তাৰপিছত মই মিক্সিত এইখিনি ভালকৈ পিচি ল'ম। আৰু ইমান সুন্দৰ হয় ৰেচিপিটো, ইমান টেষ্টি হয়। এবাৰ আপোনালোকে ট্ৰাই কৰি চাবচোন। আৰু যদি ল'ৰা ছোৱালীয়ে পানীলাও নাখায়, এইদৰে বনালে মানে খাবই আৰু কোনো কথাই নাই। এইদৰে বনালে কেতিয়াও মানে নোখোৱাকৈ নাথাকে। আপোনালোকে এবাৰ এইদৰে বনাই চাবচোন, একেবাৰে মাংসৰ নিচিনা মানে টেষ্টটো আহে। আৰু এতিয়া 15 মিনিট হৈ গ'ল। এইখিনি মই এতিয়া চেপি পেলাই এইখিনি পানী উলিয়াই ল'ম। মই এইখিনি প্ৰথমতে ভালকৈ মিক্স কৰি ল'লোঁ। আৰু এতিয়া মই এইখিনি চেপি পেলাই পানীখিনি উলিয়াই ল'ম। আৰু এয়া চাওক, মই এটা বাতি এটা লৈ লৈছোঁ। লৈ পেলাই এতিয়া মই এইখিনি অলপ চেপি ল'ম। আৰু ভালকৈ চেপিব, অলপো পানী থাকিব নালাগে। এয়া মই অলপো পানী থাকিব নালাগে, ভালকৈ মই এইখিনি চেপি লৈছোঁ। এয়া চাওক কিমানখিনি পানী ওলাইছে। এইখিনি ভালকৈ চেপি ল'ব। আৰু সদায় কুমলীয়াটোহে ল'ব দেই, পানীলাওটো কুমলীয়া ল'ব। কুমলীয়া পানীলাওৰে বনালে বেছি ভাল হয়, মানে ৰেচিপিটো খুব খাবলৈ খুব ভাল হয়। আৰু যদি আপোনালোকে আৰু বেলেগ একোৰে বনাব নিবিচাৰে তেতিয়াহ'লে ইয়াত আপোনালোকে চানা দাইল বইল কৰিও ইয়াত মিক্স কৰিব পাৰে এইখিনিৰ লগত। মই আজি একেবাৰে চিম্পুলভাৱেই বনাইছোঁ। এইখিনি চাওক, গোটেইখিনি ইমান পানী ওলালে। ইয়াত মই মিক্স কৰিম একেবাৰে সৰু সৰু কৰি কাটি ৰখা পিঁয়াজ, কেঁচা জলকীয়া, নহৰু আৰু অলপ আদা। গোটেইখিনি মই কাটিয়ে ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যদি ভাবে পিচি পেলাই ব্যৱহাৰ কৰিব পাৰে। আৰু ইয়াত মই লৈ লৈছোঁ চাউলৰ গুড়ি। চাউলৰ গুড়ি যদি নাথাকে কৰ্ণফ্ল'ৰ ল'ব পাৰে, কৰ্ণফ্ল'ৰ যদি নাথাকে অলপ চুজি ল'ব পাৰে। আৰু বাইণ্ডিঙৰ কাৰণে মই ইয়াত অলপ বেচন ব্যৱহাৰ কৰিছোঁ। আৰু ইয়াত মই অলপ হালধি পাউডাৰ দি দিছোঁ।
আৰু অলপ গোটা জিৰা কেইটামান দি দিছোঁ। আৰু তেনেকুৱা মই ইয়াত বিশেষ একো নিদিওঁ। আৰু অলপ নিমখ দি দিছোঁ, আৰু অলপ ক'লা নিমখ অলপো মই দি দিছোঁ। এইটো অপশ্যনেল হয়, এনেই মই দিছোঁ। আৰু এতিয়া মই গোটেইখিনি ভালকৈ মিক্স কৰি এটা ডো বনাই ল'ম। এয়া চাওক, আটাৰ নিচিনা এটা ডো বনাই ল'ম। আৰু এতিয়া মই এটা সৰু সৰু লাডুৰ নিচিনা শ্বেপ দি লৈ পেলাই এইদৰে গোটেইখিনি বনাই ল'ম। শ্বেপটো আপোনালোকৰ যি ইচ্ছা যেনেকুৱা দিব পাৰে, কোনো কথা নাই। মই এইধৰণে সৰু সৰুকৈ লাডু বনাই বনাই ইয়াৰ শ্বেপটো দি লৈছোঁ। আৰু ইমান কষ্টও নহয়, একেবাৰে ৰেচিপিটো সোনকালেও হয়, কোনো দিগদাৰী নাই। এয়া চাওক, মই গোটেইখিনি বনাই লৈছোঁ। এতিয়া মই কেৰাহীখনত অলপ ৰিফাইন তেল লৈ পেলাই এইখিনি মই ভাজি ল'ম। আৰু তেলখিনি অলপ ভালকৈ গৰম কৰি ল'ব, তাৰপিছতহে দিব। আৰু যদি তেলখিনি অলপ ঠাণ্ডা হৈ থাকে তেতিয়াহ'লে হয়তো ফটাৰ চান্সটো থাকিব। সেইকাৰণে তেলটো পূৰা গৰম গৰম দি ল'ব, তাৰপিছতহে গেছটো অলপ কমাই দিব, নহ'লে ফাটি যাব পাৰে। আৰু এতিয়া লাহে লাহেকৈ এটা এটাকৈ মই দি গৈছোঁ। আৰু গোটেইখিনি মই কালাৰ অহালৈকে পূৰা ভালকৈ ভাজি ল'ম। প্ৰথমতে দি পেলাই লৰাই নল'ব, নহ'লে ভাঙি যাব পাৰে। আৰু এই ধৰণে কেৰাহীখনে লৰাই দিব। লৰাই পেলাই অলপ হৈ যাব। তাৰপিছত যেতিয়া দেখিব অলপ কালাৰ আহিছে, সেই সময়তে এইখিনি অলপ লৰাই দিব। আৰু এতিয়া এইখিনি ভজা হৈ আছে, তেতিয়ালৈকে আমি যিখিনি মই বিলাহী এইখিনি ভাজি পেলাই থৈছিলোঁ, এইখিনি মই এতিয়া পিচি ল'ম। আৰু এতিয়া মই এইখিনি গ্ৰেভিটোৰ কাৰণে বনাই আছোঁ, গ্ৰেভিখিনিৰ কাৰণে বনাই আছোঁ। আৰু গ্ৰেভি বহুত ধৰণে বনাব পাৰি। যদি আৰু বেলেগ ধৰণৰ কোফ্তাৰ ৰেচিপি লাগে, আপোনালোকে কমেণ্ট কৰিব পাৰে। আৰু এতিয়া মই এইখিনি ভালকৈ পিচি ল'ম। আৰু গোটেইখিনি পিচি লোৱাৰ পিছত মাজে মাজে এয়া চাওক, মই যেতিয়া কালাৰ আহিছে তেতিয়া মই এইখিনি অলপ অলপ লৰাই দিছোঁ। আৰু এয়া চাওকচোন কিমান ধুনীয়া হৈছে, আৰু কালাৰো আহি গৈছে। আৰু অলপ যেতিয়া কালাৰ আহিব তেতিয়া নমাই দিম। এয়া চাওকচোন, পূৰা কালাৰ আহি গ'ল, একেবাৰে ভাল কালাৰ এটা আহি গ'ল। এই সময়তে মই এই গোটেইখিনি নমাই দিম। আৰু চাওকচোন পূৰা কিমান ধুনীয়া হৈছে। আপোনালোকে যদি ভাবে গ্ৰেভিত দিও খাব পাৰে, আৰু নহ'লে এনেই খাব পাৰে। দুই ধৰণে এইটো ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই কেৰাহীখনত অলপ তেল দি লৈছোঁ। লৈ পেলাই তেলখিনি গৰম হোৱাৰ পিছত মই অলপ গোটা জিৰা কেইটামান দি দিছোঁ। জিৰাখিনি ফুটাৰ পিছত তেতিয়া মই অলপ পিঁয়াজ দি লৈছোঁ, কাৰণ অলপ তেজপাত দি লৈছোঁ, কাৰণ ডাইৰেক্ট তেলত পেষ্টখিনি দিলে খুব ফুটে। সেইকাৰণে ইয়াত অলপ পিঁয়াজ দি লৈছোঁ। দি পেলাই এতিয়া মই যিখিনি পেষ্ট মই বনাই থৈছিলোঁ, এই পেষ্টখিনি দিম। আৰু মই পেষ্ট গোটেইখিনি দিয়া নাই, কাৰণ অলপ বেছি হৈ গৈছিলে পিছা, সেইকাৰণে মই অলপ দিছোঁ। আৰু এতিয়া মই এইখিনি অলপ ভালকৈ লৰাই ল'ম। আৰু তাত মই অলপ মছলা ব্যৱহাৰ কৰিম। এইখিনি মই ভালকৈ অলপ গেছৰ ফ্লেমটো হাই কৰি পেলাই এইখিনি মই অলপ ফ্ৰাই কৰি লৈছোঁ। তেতিয়া তাৰ অলপ গোন্ধটো গুচি যাবগৈ, আৰু এনেই ফ্ৰাইডে হয়। আৰু ইয়াত মই অলপ জলকীয়াৰ পাউডাৰ দিছোঁ, আৰু অলপ হালধি পাউডাৰ দিছোঁ, অলপ ধনিয়া পাউডাৰ, জিৰা পাউডাৰ। আৰু এইখিনি মই দি পেলাই এইখিনি মই খুব ভালকৈ মিক্স কৰি ল'ম। দেখিছে নহয়, মই তেনেকুৱা। আৰু ইয়াত যদি আপোনালোকে ভাবে অলপ মিট মছলাও ব্যৱহাৰ কৰিব পাৰে, তেতিয়াও কিন্তু তাৰ টেষ্টটো খুব বঢ়িয়া হ'ব। আৰু এতিয়া ইয়াত এইখিনি মই দি পেলাই খুব ভালকৈ মই এইখিনি মিক্স কৰি লৈছোঁ। আৰু ইয়াতে মই অলপ নিমখ দি লৈছোঁ। দি পেলাই এইখিনি মই এতিয়া ভালকৈ লৰাই ল'ম। এতিয়া মই এইখিনি ঢাকি পেলাই থৈ দিম। যেতিয়া ওপৰত তেলটো বিৰিঙি আহিব, সেই সময়ত এয়া চাওক, ওপৰত তেলটো আহি গ'ল। এতিয়া আমাৰ মছলাখিনি পূৰা ফ্ৰাই হৈ গৈছে। আৰু এতিয়া মই এইখিনি ভালকৈ আৰু অলপ লৰাই ল'ম। ভালকৈ লৰাই লৈ পেলাই তাৰপিছত মই ইয়াত অলপ পানী দি দিম। বেছিও পানী নিদিব, নহ'লে গ্ৰেভিটো অলপ থপথপীয়া হ'লে ভাল লাগে। বেছি পানী দিলেও কিন্তু ভাল নালাগিব খাবলৈ। আৰু এইখিনি মই এতিয়া অলপ উতল আহিবলৈ দিম। আৰু এয়া চাওক, যেতিয়া অলপ উতলি গ'ল, সেই সময়তে মই যিখিনি কোফ্তা বনাই ৰাখিছিলোঁ, সেই কোফ্তাখিনি মই ইয়াত দি দিম। আৰু দি পেলাই ইয়াত মই বেছি দেৰি উতলাই নাথাকোঁ, 2 মিনিট উতলাম। তাৰপিছত নমোৱাৰ পিছতো আকৌ এইখিনি হৈ যাব, শুকাই যাব। ইয়াত অলপ ওপৰত মই কচুৰি মেথি দি দিছোঁ। কচুৰি মেথিও ইয়াৰ টেষ্টটো খুব বঢ়াই দিয়ে। আৰু এতিয়া এইখিনি চাওক, আমাৰ এইখিনি পূৰা ৰেডি হৈ গ'ল। দেখিছে নহয় কিমান ধুনীয়া হৈছে, আৰু দেখিবলৈ
পূৰা শুকাই গৈছে চাওক। অলপ অকলনে 2 মিনিটমান অলপ উতলাই ল'লেই এইখিনি শুকাই যাব আৰু নমোৱাৰ পিছতো আৰু এইখিনি পূৰা শুকাই যাবগৈ। আৰু চাওকচোন আমাৰ এইখিনি অলপ মই ঢাকি পেলাই থৈ দিছিলোঁ আৰু নমোৱাৰ পিছত দেখিছে নহয় চাওক কিমান শুকাই গৈছে। আৰু এতিয়া ভাত বা ৰুটিৰ লগত খাবলৈ আমাৰ ৰেচিপিটো ৰেডি হৈ গ'ল।